ৰাতিপুৱা আমাৰ ঘৰত প্ৰায়ে ৰুটি নাইবা পৰঠাই খোৱা হয় আজি ভাবিলোঁ বোকাখাট ষ্টাইলৰ পুৰি আলু চব্জি বনাওঁ আৰু লগতে আপোনালোকৰ লগতো ৰেচিপিটো শ্বেয়াৰ কৰোঁ এয়া মই তিনিটা আলু লৈছোঁ আৰু এনেকৈ কিউবাকাৰত কাটি লৈছোঁ আজিকালি শ্বপিং বৰ্ডটো লোৱাৰ পৰা শ্বপিং বৰ্ডত কাটিবলৈ চেষ্টা কৰিছোঁ ইমান পাৰফেক্ট নহ'লেও লাহে লাহে শিকিছোঁ দেই আচলতে কি হয় কটাৰীৰে হাতত লৈ কাটি কাটি অভ্যাস যে এনেকৈ কাটিবলৈ দিলে কিবা এটা অকণমান দেৰিয়ে লাগে যি কি নহওক বাৰু গোটেইখিনি আলু কাটি মেলি হৈ গ'ল আৰু এতিয়া মই কুকাৰত এয়া অকণমান তেল দি দিছোঁ আৰু আৰু এই চব্জিখন বনাবলৈ একেবাৰে অকণমান তেল দিলেই হৈ যায় তেলখিনি দিয়াৰ পাছতে মই পাঁচফোৰণ আৰু লগতে এটা শুকান জলকীয়া দিছোঁ এতিয়া পাঁচফোৰণখিনি কিছু সময় ভাজি লৈছোঁ যেতিয়ালৈকে কলা পৰি নাহে আৰু অকণমান সময় ভাজি হৈ যোৱাৰ পাছতে দি দিলোঁ আলুখিনি আৰু আলুখিনি দি আজি এই চব্জিখনত মই কোনো পিঁয়াজ নহৰু এনেকৈ নিদিওঁ অকল পাঁচফোৰণতে বনাইছোঁ এয়া পাঁচফোৰণখিনিৰ লগতে আলুখিনি অকণমান সময় ভাজিম এনেদৰে ভাজি ল'লে কি হয় চব্জিখন খাবলৈ খুবেই টেষ্টি হয় এয়া ভাজি হৈ যোৱাৰ পাছতে দি দিলোঁ এটা বিলাহী সৰু সৰুকৈ কাটি লোৱা লগতে দিছোঁ দুটা জলকীয়া অকণমান জ্বলাকৈ বনাইছোঁ কাৰণ আলুবিলাক আজিকালি মিঠা মিঠা হয় অলপ জ্বলা হ'লে খাই ভাল লাগিব এতিয়া অকণমান ভাজি বিলাহীখিনি অকণমান কোমল হ'ল তাৰপিছতে দি দিলোঁ হালধি গুড়ি ৰেড চিলি পাউদাৰ আৰু অকণমান ধনিয়া গুড়ি তাৰপিছত এতিয়া পুনৰ মছলাখিনিৰ সৈতে অকণমান ভাজি লৈছোঁ আৰু এয়া ভাজি হৈ যোৱাৰ পাছতে দি দিলোঁ মই পানী আৰু পানীখিনি দি এতিয়া অকণমান লৰাই এতিয়া দি দিছোঁ প্ৰয়োজন মতে নিমখ আৰু নিমখটো অকণমান মন কৰিব অলপ কম হ'লে ভাল হয় তাৰপিছত এতিয়া পুনৰ লৰাই ঢাকনিখন লগাই দুই তিনিটামান চিটি মাৰিবলৈ দিম তাৰপিছত এইফালে চব্জিখিনি হৈ যাব আৰু এইফালে চব্জিখিনি হয় মানে মই পুৰি বনাবলৈ ৰেডি কৰিছোঁ আৰু আজি পুৰিখিনি মই আটাৰে বনাইছোঁ কাৰণ ময়দাটো নাখাওঁ অলপ এভইড কৰিব বিচাৰোঁ তাৰপিছত ইয়াতে নিমখ দি দিলোঁ বহুতে অকণমান আটাখিনিত ৰিফাইন তেলো দি লয় মই কিন্তু এনেকৈ একো নিদিওঁ অকল নিমখ দিয়ে আটা দ'টো বনাওঁ আৰু আপোনালোকৰ বহুতে হয়তো যা কৰে চাগে মই নাজানো মই কিন্তু পুৰি বনালে অকণমান কুহুমীয়া গৰম পানী লওঁ তেতিয়া কি হয় পুৰিখিনি বহুত দেৰিলৈকে কোমল হৈ থাকে তো মই এনেকৈ বনাওঁ আপোনালোকে কেনেকৈ বনাই নাজানো মই কিদৰে বনাওঁ সেইটো জনালোঁ আৰু এইফালে আটাৰ দ'টো মাৰি হৈ গ'ল তাৰপিছত এনেকৈ সৰু সৰু বল হিচাপে লৈ ল'লোঁ তাৰপিছত এয়া মই ইয়াতে আটা অকণমান লগাই ধুনীয়াকৈ পুৰিখিনি বেলি লৈছোঁ আৰু এইখিনিতে কৈ দিওঁ এই চেলেডটোত মই মুচি লৈছোঁ তাৰপিছত বেলিছোঁ দেই নহ'লে আকৌ আপোনালোকে ক'ব যে লেতেৰাতে বনাই দিলে চাগে তো যি কি নহওক বাৰু এইফালে মই গোটেইখিনি পুৰি ধুনীয়াকৈ প্ৰথমতে বেলি ৰেডি কৰি ল'লোঁ আৰু এইফালে মোৰ চব্জিখিনিও চিটি মাৰি হৈ গ'ল আৰু কুকাৰত চিটিখিনি নিজে যাব দিলোঁ বাকীখিনি তাৰপিছত এয়া চামুচেৰে মই অকণমান আলুখিনি এনেকৈ হেঁচি হেঁচি চব্জিখিনি অকণমান গেৰেভি টাইপৰ কৰিবলৈ চেষ্টা কৰিছোঁ কাৰণ নহ'লে পানীখিনি এটা ছাইড হৈ থাকে চব্জিখন চাবলৈ ভাল নালাগে তাৰপিছতে চব্জিখিনি ৰেডি হৈ যোৱাৰ পিছত অকণমান মই জলকীয়াও বইল কৰি লৈছিলোঁ আৰু এই জলকীয়া চাটনিটোৰ লগত পুৰি চব্জি খাই খুবেই ভাল লাগে বোকা খাটত যদি পুৰি চব্জি খাইছে তেতিয়াহ'লে এই চাটনিটো খাইছেই চাগে আপোনালোকে তো সেয়া মই চাটনিটো বনাই ল'লোঁ ভাবিলোঁ আজি প্লেটটো কমপ্লিট কৰি দিওঁ এই চাটনিটো বনায়ো আৰু এইফালে মই জলকীয়াখিনি খুন্দনাত খুন্দি হৈ গৈছে আৰু তাৰপিছতে বাতি এটাত এইখিনি উলিয়াই লৈছোঁ আৰু এই এই চাটনিটোত অকণমান নেমুৰ ৰস চেপি দি দিছোঁ মানে এই খুন্দনাটোতে দিছোঁ কাৰণ জলকীয়াখিনি লাগি আছিলে ভাবিলোঁ অকণমান ৰস দি এনেকৈ মানে ভালদৰে মিলাই দি দিওঁ তাৰপিছত এয়া চাটনিখিনি ৰেডি হৈ গ'ল আৰু একেবাৰে কমকৈ বনাইছোঁ কাৰণ আমি দুজনহে আছোঁ তাৰপিছত এইফালে হৈ গ'ল মই এইফালে কেৰাহীখন গৰম কৰি তেল দি দিছোঁ আৰু পুৰি বনাবলৈ সদায় তেলখিনি একদম ভালদৰে গৰম হ'ব দিব লাগে আৰু তাৰপিছত এনেকৈ পুৰি বনাব লাগে তেতিয়া কি হয় ধুনীয়া একদম ফুলা ফুলা হয় আৰু আপোনালোকে হয়তো জানেই তথাপিও মই বনাইছোঁ যিহেতু যেনেদৰে মই বনাওঁ সেইটো কথা আপোনালোকক জনাই দিছোঁ আৰু এয়া চাওক মোৰ পুৰিখন একদম ধুনীয়াকৈ ফুলি আহিছে আৰু এনেকৈ যেতিয়া পুৰি ফুলি আহে মনটো খুচ হৈ যায় নহয়নে বাৰু তো এয়া মই ধুনীয়াকৈ ফুলি আহিলে তাৰপিছত তথাপিও ছাইডবোৰ অলপ কেঁচা কেঁচা থাকে যে এনেকৈ হেঁচি হেঁচি ভালদৰে এনেকৈ সিজাই লৈছোঁ আৰু এয়া মোৰ এখন পুৰি ৰেডি হৈ গ'ল তাৰপিছত এয়া নেক্সট আৰু এটা পুৰি এনেকৈ দেখিলে নে ধুনীয়াকৈ ফুলি আহিলে আৰু ছাইডবোৰ ঘূৰাই ঘূৰাই মই ধুনীয়াকৈ চাকি ল'লোঁ আৰু এই এনেদৰে মোৰ গোটেইকেইটা পুৰি বনাই হৈ গ'ল আৰু তাৰপিছত এয়া প্লেটখন উলিয়াই লৈছোঁ তাৰপিছত প্ৰথমতে দিলোঁ চব্জিখিনি তাৰপিছত দিছোঁ এয়া চাটনি আৰু তাৰপিছত এয়া গৰম গৰম পুৰি আৰু এনেদৰেই মোৰ আজি ৰাতিপুৱা ব্ৰেকফাষ্টখিনি ৰেডি হৈ গ'ল এয়া আছিলে আজি মোৰ ৰেচিপিটো আপোনালোকে বাৰু এই ৰেচিপিটো ট্ৰাই কৰিবনে আৰু যদি কৰিছে তেতিয়াহ'লে কমেণ্টত জনাবচোন আজিলৈ ইমানেই ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ